Hello everyone, Sabi's Lifestyle Assam channelor onyo eta video loi apunalukok swagatom janaisu. Aji moi loi ahisu Egg Malai Masala Curry recipe tu. Ei recipe tu bahute hwad hoy khabole. Apunaluke jodi konodin khai poa nai tetia hole ebar try kori sabo pare. Moi no ei recipe tu kenekoi bonalu bolok sun jao tetia hole. মই এটা মিডিয়াম সাইজৰ পিয়াজ এইদৰে সৰু সৰুকৈ কাটি লৈছো দুটা বিলাহী লৈছো মিডিয়াম সাইজৰ গুটিখিনি গুছাই লৈছো আৰু সৰু সৰুকৈ কাটি লৈছো মই তিনটা কেঁচা জলকীয়া ইউজ কৰিছো আপোনালোকে জলকীয়াটো কম বেছি কৰিব পাৰে মই 15টা কাজু আৰু 15টা কিচমিচ লৈছো আৰু এয়া এচামুচ হোৱাকে মই আদা নহৰু লৈছো এতিয়া মিক্সি বাতিটো লৈ মই কাটি ৰখা বিলাহীখিনি পিয়াজখিনি আৰু কেঁচা জলকীয়া তিনিটা দি দিছো এটা কাজু কিচমিচ খিনি দি দিছো ইয়া লগতে আদা নহৰুখিনি দিছো এতিয়া আধা কাপ পানী দি মই ভালদৰে মিহি এটা পেষ্ট বনাই লব লাগিব এতিয়া মই ইয়া পিছি হৈ গল চাওকচোন এইদৰে মিহি হ'ব লাগিব ইয়া মই পাস্তা বইল কৰি লৈছিলো দিম এতিয়া নিমখ হালধি দিম মই ইয়াত নিমখ হালধি দি ভালদৰে সানি লম এতিয়া এখন কেৰাহীত তেল দিছো তেলখিনি অলপ গৰম হৈ আহা লগে লগে মই ডিমকিটা ইয়াত দি দিম ডিমকিটা ভালদৰে ফ্ৰাই কৰি মানে ৰঙা নহলেও হয় অলপ কালাৰটো আহিলেই হয় তেনেকুৱালৈকে আমি ফ্ৰাই কৰিম ইয়া ডিমকিটা ফ্ৰাই কৰা হৈ গৈছে বেছি ফ্ৰাই কৰিব নালাগে অলপ জাস্ট কালাৰটো আহিলেই হয় ইয়া মই এখন বেলেগ পেনলে মই ডিমকিটা কাঢ়ি লম এই মই ডিমকিটা ফ্ৰাই কৰা একেখিনি তেলতে মই আধা চামুচ গোটা জিৰা দিছো 4টা ইলাইচি দিছো 4টা লং দিছো দুটুকু ডালচেনি দিছো সৰু সৰু এখিনি মই আধা মিনিটৰ কাৰণে ভাজিম এতিয়া মই যিখিনি বিলাহী পেষ্ট বনাই থৈছিলো সেইখিনি ইয়াত দি দিম এই বিলাহী পেষ্টখিনি যেতিয়ালৈকে কেঁচা গোন্ধটো নাযায় আৰু কাৰণ এখিনি মই কেঁচা ব্যৱহাৰ কৰিছো সেইকাৰণে অলপ সময় ভাজিব লাগিব আৰু মিক্সাৰ বাটিটো যিখিনি লাগি আছিল মই অলপ পানী দি পেলাই আকৌ দি দিছো তেতিয়া অকনো পেলনি নাযায় এতিয়া ভালদৰে লৰাই দিব লৰাই থাকিব নহলে লাগি ধৰিব পাৰে গেছটো লো মিডিয়াম কৰি ৰাখিব এইখিনি আমি 10 মিনিটৰ বাবে এনেদৰে ভাজি থাকিম এয়া চাওক এতিয়া মিক্সনখিনি আমাৰ তেল এৰিব ধৰিছে চাওকচোন এতিয়া কেৰাহীটো লাগি ধৰিছে অলপ এই সময়তে আমি ইয়াত মছলা এড কৰিম আধা চামুচ হালধি পাউডাৰ আধা চামুচ জিৰা পাউডাৰ আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ হট ৰেড চিলি পাউডাৰ এদি ভালদৰে লৰাই দিব 2-3 মিনিট মানৰ কাৰণে ভাজিব এনেদৰে এইদৰে ভাজা হলে আমি ইয়াত আধা কাপ পানী এড কৰিম ঠাণ্ডা পানী দিছো মই এতিয়া পানীখিনি দি ভালদৰে লৰাই দিব ইয়াত ঠাণ্ডা পানীহে এড কৰিব গৰম পানী নিদিব ইয়াত এতিয়া মই আধা চামুচ চেনি দিছো চেনি দিলে সোৱাদটো ধুনীয়া হয় এই আধা চামুচ নিমখ দিছো নিমখটো আপোনালোকে সোৱাদ অনুসৰি কম বেছি কৰিব পাৰে মই আধা চামুচ ইউজ কৰিছো এতিয়া দি পেলাই ভালদৰে আপোনালোকে লৰাই দিব এতিয়া মই ইয়াত 1 কাপ গাখীৰ দিম ইয়াত ঠাণ্ডা গাখীৰ হয় গৰম কৰি ঠাণ্ডা কৰি ৰখা হৈছিল আৰু মই ইয়াত আধা কাপ দিম টোটেল মই ইয়াত 1.5 কাপ এড কৰিছো এই গাখীৰখিনি দিয়া আগত মই আধা কাপ পানী দিছিলো ঠাণ্ডা পানী এই কাৰণে দিছিলো যাতে গাখীৰখিনি দিলে ফাটি নাযায় আৰু লগে লগে লৰাই দিব নহলে ফাটি যোৱা চান্স থাকে এয়া চাওক গ্ৰেভিটো ডাঠ হৈ আহিছে গ্ৰেভিটো ডাঠ হোৱাৰ লগে লগে আমি ডিমখিনি দি দিব পাৰিম এই ডিমখিনি দি আপোনালোকে ইলুটি খিলুটি কৰি দিব এতিয়া গ্ৰেভিটো ডাঠ হৈ আহিছে দেখিছে 10 মিনিটৰ বাবে এনেদৰে উতল আহিব দিলেই হয় গ্ৰেভিটো ডাঠ হোৱাৰ লগে লগে আমাৰ ৰেডি হৈ গৈছে এগ মালাই মছলা কাৰী বহুতে সোৱাদ হয় ৰেষ্টুৰেণ্টৰ দৰে সোৱাদ পাব আপোনালোকে এনেদৰে যদি বনাই খোৱা নাই এবাৰ বনাই খাই চাবচোন বহুতে ভাল লাগে মই এতিয়া ইয়াত 1 চামুচ বাটাৰ দিছো আপোনালোকে বাটাৰৰ হলনি ঘিও এড কৰিব পাৰে মই ইয়াত বাটাৰ দি দিছো ৰেচিপিটো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব আকৌ আহিম অন্য এটা নতুন ভিডিঅ লৈ তেতিয়ালৈকে বাই বাই